هارا كريشنا هاري بلاسي ايزيو لوكي سوروستي غونيس نمسكار بندو كل مو ايتيا هيلو تورا شورت بيزا ايتيا هيلو كالي ابيلي برا ارامبو هبو اكو هوموري راتي بو هبو تو ساو كنكا كر هوجاي اسه پورا لات لگاي اسه একদম مو دیکھاي اسه اپنا لوگ گوتے کھنی اكو جھرنا تو پورا صفا کریسه جھرنات نامي بو هنتے جھرنات نامي پانیر نامي আবিলি যেটো বিলি টু প্ৰাৰ্থনা কৰে বিলি পূজা কৰে আকৌ ৰাতিপুৱা সূৰ্যটোক যেতিয়া বিলাটো উঠিব তেতিয়াও পূজা কৰে সূৰ্যটোক পানীত নামি একদম পুৰা ভিজি গা ধুই একদম পুৰা হাত জোৰ কৰি পানীকে মই বোলে দেখাম আপোনাৰ পিছত কিদিনা কালি পুৰি দেখাম কালি আবিলিটো দেখাব পাৰিম আৰু সোমবাৰে ৰাতিপুৱা দেখাব পাৰিম আপোনাৰ চাই থাকক ভিডিঅটো ভাল লাগিলে ছাবস্ক্ৰাইব আৰু লাইক কৰি দিব শৰ্ট পূজাৰ পুৰা ৰাস্তা থাকি لا جلسي كافلات شنو لا تلاقيها جوا مرحبا بيا اه بوت شنو كلا لا ده هو تظهر جيت اه شنو كلا ده بارمنت جيت شنو كلا بنسه شوف ايتو بانيت دنيا كره بجيت ده بانيت نامي هو পানীত নামি হাত জোৰ কৰি প্ৰাৰ্থনা কৰিবৰ ঈশ্বৰক ইয়াতে গোটেইখিনি আছে চাওক এইটো হ'ল শিৱ বাৰমুডি আৰু এইফালে আছে এইটো হৈছে কৃষ্ণ কৃষ্ণ আছে ইয়াত আৰু এইফালে আছে কি কি হনুমান হনুমান আছে এনেকুৱা আৰু এইফালে আছে এনেকুৱাকৈ গোটেইখিনি এইটো আছে নাৰায়ণ কেনেকৈ আছে গোটেইখিনি গোটেই পূজা কৰিব চাওক এনেকুৱা বহুত কেইটা আছে এনেকুৱাকৈ এইটো শিৱ পাৰ্বতী আছে এনেকুৱা চাওক শিৱ পাৰ্বতী আছে ইয়াত আৰু এইফালে আছে কালিমা চাওক ইয়াতে কালিমা আছে আৰু এইফালে আছে শিৱ পাৰ্বতী চাওক এনেকুৱা শিৱ পাৰ্বতী আছে ধুনীয়াকৈ এইবিলাক পূজা কৰিব আৰু ইয়াত আছে ইয়াতো শিৱ পাৰ্বতী আছে চাওক ধুনীয়াকৈ এইবিলাক পূজা কৰিব ইয়াত গোটেইখিনি মানুহবিলাক বহুত কেইটা আছে চাওক বহুত এনেকুৱা বনাই ৰাখিছে আৰু এইটো অফিচ ৰুম কমিটিবিলাক ৰুম এইটো আছে চাওক দুৰ্গা মা এনেকুৱাকৈ এইবিলাকত পূজা কৰিব ইয়াত আছে লক্ষী এনেকুৱাকৈ আছে চাওক এইটো লক্ষী শিৱ পাৰ্বতী আছে এনেকুৱা আছে ৰ বাবু চাই আছে ৰ কেতিয়াবাৰ পৰা হওঁ হওঁ কৈ আছে চব পূজাত যাম বুলি সেইকাৰণে লৈ আহিলোঁ এতিয়া ৰাতি 7টা বাজে এতিয়া আজি গোটেই ৰাতিটো কাম কৰিব সিহঁতে ইয়াৰ আৰু ফুল ওপৰত লগাব ফুল লগাব গেন্দা ফুল বহুত ভাল লাগিব কালি গেন্দা ফুল এই গেন্দা ফুলবিলাক লগাব ধুনীয়াকৈ সজাব লগাব চাওক এইটো পানীটো ধুনীয়াকৈ প্ৰসাদ ৰখা জানা জেগাও বনাইছে প্ৰসাদ ডালিবিলাক লৈ ইয়াতে ধূপ ধূনা জ্বলাব পানী ধুনীয়াকৈ এই ছট পূজাৰ কিবিলাক যিবিলাক পূজা কৰে যিবিলাক মন্দিৰ নিচিনা বনাইছে আৰু এইবিলাকৰ গোটেই যিমান দেৱতাৰ ছবি আছে ভগৱানৰ গোটেই ছবিখিনি ইয়াত আছে বেলেগ বেলেগ এনেকৈ ছবি লগাইছে গোটেইখিনিতে চাৰিটা কৰি ছবি আছে ধুনীয়াকৈ আৰু গোটেই ইয়াতে বহি সিহঁতে গোল কৰি বহি পূজা কৰে ধুনীয়াকৈ পূজা কৰে তো মই কালি আপোনালোকক দেখুৱাম আজি এতিয়া সিহঁতৰ হোৱা নাই এইবিলাক সজোৱা হয়তো আৰু কিবা ফুল চুল কিবা কিবি সজাব আৰু ধুনীয়াকৈ এইবিলাক সজাই আছে এতিয়াও তো আজি হয়তো ৰাতি 12টা 1টা বাজিব পাৰে গোটেই ৰাতিও লাগিব পাৰে কোনো ঠিক নাই তো এতিয়াও সজাই আছে কমপ্লিট হোৱা নাই এতিয়াও টুৰৰ ভিতৰত সবচে ঠাণ্ডা জেগা এইটো পাব পৰা জেগাটো এই ঠাইটো বহুত ঠাণ্ডা জেগা বহুত ঠাণ্ডা লাগে ইয়াত আৰু ইয়াত কিবিলাক সজাই আছে দেখাইছোঁ মই আপোনালোক ছবিবিলাক এতিয়া মন্দিৰ নিচিনা আছে এইবিলাক ছবিবিলাক মই দেখুৱাইছোঁ ধুনীয়াকৈ আছে ছবিবিলাক চাৰিটাকৈ ছবি আছে এটা ধুনীয়াকৈ এনেকুৱাকৈ আছে এইটো আছে কৃষ্ণ ৰাধা কৃষ্ণ আৰু এইফালে আছে এই লক্ষী সৰস্বতী গণেশ এনেকুৱাকৈ আছে বহুত ধুনীয়াকৈ চাৰিটা কৰি আছে আৰু এইফালে আছে নাৰায়ণ আৰু লক্ষী চব ধুনীয়াকৈ এনেকুৱাকৈ বহুত কেইটা আছে ইয়াত বহুত আছে ইয়াত মানে এনেকুৱা
ভুলে গেছে স্টেপ স্টেপ করে বলেছে।